UPPL আৰু বিজেপি একেলগে নিৰ্বাচনত যোৱাটো 100% কনফাৰ্ম। UPPL দলৰ নেতৃত্বত বিজেপিয়ে বিটিচিত নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিব। অসম গণ পৰিষদ আমাৰ বন্ধু দল, তাত এজেণ্ট কিয় লাগে? গোটেইবিলাকেতো মোৰ বন্ধু। বিপিএফক আমি চেঞ্জ কৰা নাই, আজিও বিপিএফ মন্ত্ৰী হৈ আছে। গৌৰৱ গগৈ কি কব? আরে গৌৰৱ গগৈ এজিপিত মোৰ এজেণ্ট থকা কথাটো যদি কয়, সেইটোতো পুৰা ইমেচিউৰিটিৰ কথা না। যত প্ৰেছিডেণ্ট জেনেৰেল চিটি আমি সবে একেলগে মোৰ ঘৰতে ৰাতি দুটা তিনিটালৈকে বহি থাকে, তাত আৰু এজেণ্ট কিয় থাকিব লাগে? সেইটো এটা ইমেচিউৰ কথা নহ'ল জানো? মই ক'লো না, সৰু ল'ৰা কাৰণে এনেকুৱা কথা কৈ আছে। তিনিজন গগৈ একলগ হ'ল, বাকী যে হাজাৰ হাজাৰ গগৈ আমাৰ লগত থাকি গ'ল। কেইটা বিধানসভা সিট আছে, সেই গোটেইকেইটা বিধানসভা সিটতে UPPL আৰু বিজেপি দলে যৌথভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব। ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে বা নিৰ্বাচন ঘোষণা কৰাৰ লগে লগে আমি সিট শ্বেয়াৰিং প্ৰকাশ কৰিম। কিন্তু UPPL আৰু বিজেপি একেলগে নিৰ্বাচনত যোৱাটো 100% কনফাৰ্ম। UPPL দলৰ নেতৃত্বত বিজেপিয়ে বিটিচিত নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰিব। এজিপিৰ অভ্যন্তৰত আপোনাৰ এজেণ্ট আছে বুলি গৌৰৱ গগৈ মন্তব্য কৰিছে। ক'ত কোন পাৰ্টি? অসম গণ পৰিষদ আমাৰ বন্ধু দল, তাত এজেণ্ট কিয় লাগে? গোটেইবিলাকেতো মোৰ বন্ধু, মোৰ লগতে বহি থাকে দেখোন সব। এজিপিটোতো আমাৰ বন্ধু দল, এজিপিত মোৰ আৰু এজেণ্ট কিয় লাগে? পটুল বৰা, কেশৱ মন্ত, আমিতো দিনে ৰাতি একেলগে বহিয়ে থাকোঁ দেখোন। এজিপিয়েতো ভাল চিন্তা, এজিপিটো সন্তুষ্ট, শান্তিত আছে না? এজিপি একদম ফূৰ্তিত আছে, কিবা চিন্তা কৰিছে নেকি? আৰু বিপিএফক আমি চেঞ্জ কৰা নাই, আজিও বিপিএফ মন্ত্ৰী হৈ আছে। আমি যি 5 বছৰৰ প্ৰতিশ্ৰুতি দিছিলোঁ, আমি এক বিন্দু হিলা নাই, নহ'লে আজিওতো তিনিজন মন্ত্ৰী আছে। তেওঁলোকে যিটো ধৰণৰ মেচিউৰিটি লাগে, সময় লাগিব তেতিয়া বুজি পাম। আৰে গৌৰৱ গগৈ এজিপিত মোৰ এজেণ্ট থকা কথাটো যদি কয়, সেইটোতো পুৰা ইমেচিউৰিটিৰ কথা না। য'ত প্ৰেছিডেণ্ট জেনেৰেল চিটি আমি সবেই একেলগে মোৰ ঘৰতে ৰাতি দুটা তিনিটালৈকে বহি থাকে, তাত আৰু এজেণ্ট কিয় থাকিব লাগে? সেইটো এটা ইমেচিউৰ কথা নহ'ল জানো? ক'ত বা বৃদ্ধি পাইছে মইতো দেখা নাই, মোক দুই এটা ভিডিঅ' দেখাওক না জনপ্ৰিয়তা। মইতো যিবিলাক ভিডিঅ' দেখা পাই আছোঁ তাত হা ক'ত? এটা মোক ভিডিঅ' দেখাওক য'ত একেলগে 10,000 মানুহ কোনোবাই দেখাব পাৰে। গৰৈ মাৰি ধৰিছে সেইটো বেলেগ কথা, যমুনামুখত হৈছে বেলেগ কথা, কিন্তু মোক একেলগে 10,000 মানুহ গোট কৰা এটা ভিডিঅ' দেখাওক আপোনালোক। সবে ক্রিম দই তাতেই গৈ আছে এইকেইদিন, যিমান যিমানে ইলেকশন খেলিছে সকলোৱে, আপোনালোকে যদি চাই সকলোৱে মসজিদলৈকে দৌৰি আছে, মন্দিৰ পাহৰি আছে বৰ্তমান। চব মই ক'লো না, সৰু ল'ৰা কাৰণে এনেকুৱা কথা কৈ আছে। তিনিজন গগৈ একলগ হ'ল, বাকী যে হাজাৰ হাজাৰ গগৈ আমাৰ লগত থাকি গ'ল, হয় নহয়? গগৈটো অসমত কিমান আছে? 1,00,000 গগৈ। তেওঁলোক তিনিজন হ'ল, বাকীটো আমাৰ লগত থাকি গ'ল, নহয়? গতিকে বাকীবিলাকতো মেইন প্ৰয়োজন। ডাঙৰ ল'ৰাটো কোনো, মই আপোনালোকে, মইতো শুনা নাই গৌৰৱ গগৈ কি কৈছে কি কোৱা নাই, কিন্তু আপোনালোকে তেওঁৰ নামত যিবিলাক প্ৰশ্ন কৰি আছে তাৰ পৰাতো কোনো মানে ট্ৰেকশ্যন নাই, তাৰ পৰাতো উত্তৰ দিবই মন যোৱা কথা কোৱা নাই। এটা মোৰ বিশ্বাস যে আপোনালোকেহে তেওঁৰ কিবা কথা নুশুনা বা নুবুজাকৈ কৈ আছে, কাৰণ কথাখিনি শুনিলে মোৰ এনেকুৱা নালাগে যে এজন MP এনেকুৱা কথা ক'ব পাৰে বুলি। গোটেইকেইটা আৰু কি চুক্তি দিৱস আজি পালন কৰা হ'ল, কিন্তু আজিও পৰ্যন্ত চৰকাৰীভাৱে কিন্তু চুক্তি BTC বুলিয়েই আছে, চৰকাৰীভাৱে কাৰ্যকৰী হোৱা নাই। BTR হৈ গ'ল, BTR চুক্তি হোৱা নাই বুলি ক'লে আমিতো নটিফাই কৰি দিলোঁ, চৰকাৰী অৰ্ডাৰ ওলাই নাই নাই সভা হ'ল, এই সভাখন নহয় নহয় চৰকাৰে পাতিছে, নহয় নহয় চৰকাৰখনৰ নাম BTC, এৰিয়াটোৰ নাম BTR। আপোনালোকে চুক্তিটো পঢ়ি গ'লে
কোকৰাঝাৰত যি চৰকাৰ, চৰকাৰখনৰ নাম বি টি চিয়ে থাকিব, কিন্তু বি টি এ ডি বুলি যিটো আছিলে সেইটোৰ জেগাত বি টি আৰ হ'ব। গতিকে সদায় আপুনি এই এৰিয়াটোৰ নাম বি টি আৰ ক'ব, চৰকাৰখনক বি টি চি ক'ব, সেইটোৱে চুক্তিত আছে। কাৰ মিত্ৰতা হৈয়ে গ'ল নহয়, ইউ পি পি এল আৰু বিজেপিৰ মিত্ৰতা অলৰেডি হৈ গ'ল, খালি আমি এনাউন্স কৰা নাই, আমি ইলেকশ্যনৰ ঘোষণা কৰাৰ লগে লগে এনাউন্স কৰিম। কেইখনমান আসনত চাহ খেলিব বি টি চিত আপোনালোকে? আপোনালোকে গম পাব, অলৰেডি গৃহমন্ত্ৰী ডাঙৰীয়াৰ ভ্ৰমণৰ সময়তে এইবিলাক গোটেই চূড়ান্ত হৈ গৈছে। যিবিলাক নিয়মীয়া কৰিব লাগে আমি নিয়মীয়া কৰি আছো, আৰু যোৱা 10-15 দিনত প্ৰায় 30,000 নতুন শিক্ষকৰ নিযুক্তি হ'ব বা প্ৰাদেশিকৰণ হ'ব, কিন্তু প্ৰত্যেকজনৰতো কেছ বেলেগ বেলেগ, গতিকে প্ৰত্যেক গম নোপোৱাকৈ মই উত্তৰ দিব নোৱাৰিম, কিন্তু বাই এণ্ড লাৰ্জ এডুকেশ্যন ডিপাৰ্টমেণ্টত কোনো সমস্যা আৰু নাথাকিব, বাই এণ্ড লাৰ্জ। এতিয়া ট্ৰেক্টৰ ঘূৰি আহিব নিজে নিজে, চিন্তা কৰিব নালাগে, ট্ৰেক্টৰে বেলেঞ্চ হেৰুৱাই পেলালে নহয়। মই কেনেকে জানো, মইতো হাইকোর্ট নহয়, চৰকাৰে কেনেকে বন্ধ কৰিব পাৰে, হাইকোর্ট আৰু চৰকাৰ বেলেগ বেলেগ নহয়, হাইকোর্টেতো তেওঁক ইমান কেছত বেইল দিছে অলৰেডি, প্ৰায় 34টা কেছত হাইকোর্টে বেইল দিছে, এটাতহে বেইল দিয়া নাই, গতিকে চৰকাৰে কাকো ৰাখি থব নোৱাৰে জেলত, এইটো হাইকোর্ট, আৰু হাইকোর্টত তেওঁলোকৰ উকিলেও কথা কয়, আমাৰ উকিলেও কথা কয়, যদি যোন উকিলৰ কথাত বেছি জোৰ দেখা পায় হাইকোর্টে সেইমতে জাজমেণ্ট দিয়ে, গতিকে তাত চৰকাৰতো একো নাই। আমি এটা স্পেচিয়েল কোৰ্ট কৰিছোঁ আৰু স্পেচিয়েল কোৰ্টত গৈ এটা এটাকৈ কেছবিলাক উইড্ৰ হ'ব, একেবাৰে খুব বেছি হিনিয়াছখিনিক বাদ দিম।